এগৰাকী মহিলাই এগৰাকী মহিলাক একেলগে থকাৰ পিছত তেওঁক হত্যা কৰিবলৈ পাৰিলে মই কিয় কৈছো আপোনালোকে নিশ্চয় বুজিব পাৰিছে কলকাতাত সেইদিনা হৈ যোৱা যিটো ঘটনা সেই ঘটনাটোত মৌমিতা দেৱনাথক সেইদিনাখন যেতিয়া ধৰ্ষণ কৰি হত্যা কৰা হৈছিল সেই সময়ত এতিয়া খবৰ ওলাইছে তেওঁৰ নিজৰ একেবাৰে একেলগে থকা এগৰাকী সহকৰ্মীয়ে তেওঁক সেই ঘটনাটো কৰাৰ সময়ত সহযোগ কৰিছিল কাল্পিত আছিল এই কাল্পিতকেইটাৰ লগত তেওঁৰ বান্ধৱীগৰাকী জড়িত আছিল বুলি ইতিমধ্যে প্ৰকাশ পাইছে বিভিন্ন নিউজ পৰ্টেল চেনেলসমূহত হয় ফ্ৰেণ্ডছ আপোনালোকে যেতিয়া দেখিছে এইগৰাকী যুৱতী এই যুৱতীগৰাকীয়ে হৈছে মৌমিতা দেৱ নাথৰ লগত একেলগে থকা সহপ্ৰাৰ্থী যিগৰাকীয়ে এই মৌমিতা দেৱ নাথক হত্যা কৰাৰ সময়ত এওঁ সহায় কৰিছিল ইতিমধ্যে এওঁলোক এজন এজনকৈ জালত পৰিছে এওঁলোকক আচলতে এনেকুৱা ধৰণৰ শাস্তি প্ৰদান কৰিব লাগে যাতে এওঁলোকে ভৱিষ্যতে আৰু এনেকুৱা ধৰণৰ কাম কৰিবলৈ তৃতীয়বাৰ চিন্তা কৰিব নোৱাৰে এওঁলোক কিমান নৰপিষা চাব লাগিব একেলগে একেখন হস্পিটেলতে কাম কৰাৰ এইগৰাকী সহপ্ৰাৰ্থীয়ে একেলগে থকাৰ পিছত নিজৰ বান্ধৱীক ডিঙি চেপি হত্যা কৰিব পাৰে আপোনালোকে এটা কল্পনা কৰক যেতিয়া এই মৌমিতা দেৱনাথক হত্যা কৰা হৈছিল এওঁলোকৰনো অকণমানো দুখ লগা নাছিল নে তেওঁতো হয়তো সেই বান্ধৱীগৰাকীলৈ চাই আছিল যে মোক পচাওক মোক পচাওক কিমান নিদ্ৰয় হ'ব পাৰে এইগৰাকী যুৱতী এওঁলোক আচলতে বান্ধৱী বুলি ক'ব পাৰি নেকি আপোনালোকে চিন্তা কৰক চৌব্বিছ ঘণ্টা নহয় আঠ ঘণ্টা নহয় ছয়ত্ৰিশ ঘণ্টা ডিউটি কৰি যেতিয়া ৰাতি এইসকল বন্ধুৰ লগত মৌমিতা দেৱনাথে ৰেষ্ট লৈছিল তাৰ পিছতে খোৱা বোৱা কৰিছিল খোৱা বোৱা কৰাৰ পিছত অকণমান জিৰণি ল'বৰ কাৰণে তাতে যিটো ৰেষ্ট হাউচ আছিলে সেয়াত অৰ্থাৎ যিটো কোঠাত শুব গৈছিল সেই সময়তেই এই ঘটনা ঘটিছিল যেতিয়া মৌ মিতাৰ ডেড বডি পোৱা গৈছিল তেতিয়া মৌ মিতাৰ দেহত পাইছিল এশ পঞ্চাছ গ্ৰাম বীৰ্য য'ত এজন মানুহৰ দহৰ পৰা পোন্ধৰ গ্ৰাম এজন মানুহৰ পৰা বীৰ্য নিৰ্গত হয় সেই ক্ষেত্ৰত যেতিয়া ডেৰশ গ্ৰাম বীৰ্য পোৱা গৈছে তেনেহ'লে অনুমান কৰক আচলতে এই কিশজন নৰপিখাছে কেনেকুৱাকে এই মৌমিতা দেৱনাথক ধৰ্ষণ কৰিছে শুনিয়ে আচলতে বুকু কঁপি উঠে নখবোৰ উঘালি পেলাইছিল চকুত পিন্ধি থকা চশমাযোৰ গ্লাছ সোমাই গৈছিল ডিঙি চেপি হত্যা কৰি দিছিল আৰু চকুৰ মণিৰে তেজ ওলাইছিল যেতিয়া ডিঙি চেপি ধৰি আছিল চকুৰ মণিৰ পৰা তেজলৈকে সেই মৌমিতা দেৱনাথে কিমান কষ্ট ভোগ কৰিছিল কেনেকৈ চাগৈ তাই চিঞৰিছিল যে মোক বচাওক মোক বচাওক এওঁলোকৰনো অকণমান বেয়া নালাগিল নে এওঁলোকেনো অকণ মানুহ চিন্তা নকৰিলে নে এতিয়া এজন এজনকৈ কাল্পিত ধৰা পৰি গৈ আছে ইহঁতক আচলতে এই মৌমিকা তৃত্যাগ কৰিলে ঠিক এনেকুৱা ধৰণৰেই শাস্তি দিব লাগে আচলতে এওঁলোককো যাতে এই ধৰণে শাস্তি প্ৰদান কৰিব লাগে তেতিয়া হয়তো বুজি উঠিব চালা অকণমান বেয়া নালাগিল এগৰাকী যুৱতীক যেতিয়া মাক দেউতাকে সৰুৰ পৰা ডাঙৰ দীঘল কৰে ডাঙৰ দীঘল কৰি কিমান আশা লৈ এখন ঠাইত কৰ্ম সংস্থাপনৰ কাৰণে পঠায় সেই যুৱতীগৰাকীক যেতিয়া নিমিষতে শেষ কৰি পেলাব এইসকলৰ নিচিনা অসভ্য নৰপি সাঁজ এওঁলোকক গালি দিবলৈ আৰু ভাষা নাইকিয়া হৈ গৈছে এতিয়া বিভিন্ন নিউজ চেমেলত এলোকর বাতর সম্প্রচার হৈ আছে ধরা সেই এটা নিউজ চেনেলত বজি উঠা কিছু ডাক্তৰ মমিতাকে গলা চিপে ধরা সেই বান্ধৱীকে দেখুন কেন এমন করেছিল মমিতার সাথে অবশেষে পাওয়া গেল মমিতাকে গলা চেপে ধরা সেই ফিমেল কলিগের খবর ঘটনার সময় মমিতাকে গলা চেপে ধরেছিল তারই এক ফিমেল কলিগ আর এই ঘটনাকে সারা পৃথিবীকে স্তম্ভ করে দিয়েছে রীতিমতোই একজন মেয়ে হয়ে কিভাবে আরেকজন মেয়ের সাথে এরকম জঘন্যতম কাজ করতে পারে এখন দেখছি মেয়েরাও মেয়েদের কাছে যেন নিরাপদ নয় তাহলে ছেলেরা তো দূরের কথা অবশেষে মৌমিতা হত্যাকাণ্ডের বিশেষ কিছু গুরুত্বপূর্ণ বিষয় এবার সামনে চলে এসেছে ঘটনার দিন রাত দুইটা পর্যন্ত পেশেন্ট দেখেছে মৌমিতা তার সাথে ছিল আরো চার কলিক ফিমেল কলেজই তার সাথে ছিল তারা একসাথে টিভি দেখেছে গল্প করেছে এবং কি এক সময় মমিতা অনলাইন থেকে খাবার অর্ডারও করেছিল আবার সেই খাবার তারা চারজন মিলেই একসাথেই খেয়েছে খাবার খাওয়ার পর যখন শরীরে একটি ক্লান্তি ভাব চলে আসে তখনই উপরে চারতলায় বিশ্রাম নিতে চলে যায় মমিতা কিছু সময়ের জন্য চাপমুক্ত মুক্ত থাকতে চেয়েছিলেন মমিতা কিছুক্ষণ ঘুম দিয়ে আবারও সেই ডিউটিতে ফিরবেন তিনি আর এমন পরিকল্পনা নিয়ে এই রেস্টে গিয়েছিলেন সেই দিন টানা ছত্রিশ ঘন্টা ডিউটি করেছিলেন মমিতা যখন সে চারতলায় ঘুমাতে গেল একটু সময়ের জন্য কিন্তু কে জানতো তার এই সময় শেষ সময় তার এই ঘুমই শেষ ঘুম মমিতা হত্যাকাণ্ডের বেশ কয়েকদিনের নাম রীতিমতোই চলে এসেছে আর এই ঘটনার সাথে জড়িত আছে বিশাল একটি চক্র যা কিনা আরজিকার মেডিকেল কলেজের ডাক্তার এবং সেই প্রতিষ্ঠানের পরিচালক আর এই চক্রের মধ্যে অন্যতম ফিমেল কলিগও জড়িত আছে এমন খবরও তো শোনা যাচ্ছে মমিতার খবর জানিয়ে দিয়েছিল সেই ভক্ষকদের আর তাইতে এখন বোধাই যাচ্ছে মেয়েরাও মেয়েদের কাছে যেন নিরাপদ নয় তাহলে ছেলেরা তো বহুদূরের কথা মমিত হত্যাকাণ্ডে এখন পর্যন্ত বিশ জনের নাম উঠে এসেছে নেওয়া হয়েছে মমিতার সেই ফিমেল কলিককে জিজ্ঞাসাবাদ করা হচ্ছে ছিল এবং একজন সবসময় হাসি খুশি ভাবেই বন্ধুসুলভ ভাবে আচরণ করত। আর তাকেই মৃত্যুর মুখে ঠেলে দিল তার সহকর্মীরাই দর্শক মমিতা হত্যাকাণ্ডের সাথে যারা জড়িত আছে তাদের নিঃশংস কাজ নিয়ে আপনার যদি কোনো মতামত থেকে থাকে কমেন্ট করে জানিয়ে দিন কমেন্ট বক্সে